Hello friends, welcome back to Page Experiments. আজি আমি আপোনালোকৰ বাবে আকৌ এটা ইন্টাৰেষ্টিং ভিডিও লৈ আহিছো। আগৰ ভিডিওটোত আপোনালোকে আমাক যিখিনি ৰেসপন্স দিছে একদম বহুত ভাল লাগিছে। আজি মোৰ লগত আছে এটা মোৰ ফোন, মোৰ একদম মানে ফাৰ্স্ট ফোন আছিল, মেমৰি জড়িত আছে এইটো লগত। আৰু এইটো মানে প্ৰায় আৰু মৃত ঘনা হৈছে এইটো প্ৰায়। অলপ বাচি আছে। আৰু অলপমান আমি অন কৰি দেখুৱাই দিম, বৰ্তমান 0% চাৰ্জ আছে, গতিকে এইটো অন নহয়। আজি আমি যোনটো আমি দেৱালী ধমাকা পাৰ্ট 1 আনিছিলোঁ মানে তেনেকুৱাকৈ আজি আমি এইটো ব্লাষ্ট কৰিম। হয়, আজি এইটো আমি মানে দূৰৰ পৰাই এইটো আজি ব্লাষ্ট কৰিম। আৰু কেনেকুৱা হয় এইটো বাচে নাবাচে মানে স্ক্ৰীনৰ অৱস্থা কেনেকুৱা হয়, পিছফালৰ অৱস্থা এনেকুৱা হৈছে, বেটাৰী একদম ঠিক কণ্ডিশ্যনতে আছে। আৰু আমি সিদিনা আপোনালোকক ফিউজডাল কেনেকৈ বনালোঁ সেইটো আমি শিকাম আজিও আমাৰ প্ৰয়োজন হ'ব। তাৰ বাবে আমাক DSLR কাঠি লাগিব দুটামান, জুম কৰি দেখুৱাই দিব পাৰোঁ। কেছটো তাৰমানে এইটোহে আছে। DSLR কাটি লাগিব। তাৰপিছত আমাক টেপ এটা, চেলতে ব্লেক টেপ যেনেকুৱা পাৰে, কেঁচি এখন আৰু এনেকুৱা তাঁৰ ফিউজত লাগি থাকিব আমাৰ DSLR কাঠিকেইটা লাগিব। আমি ফাৰ্ষ্ট DSLR মানে কাঠিডালৰ মূৰটো এনেকুৱা এটা কাঠ বনাই লৈছোঁ। তাৰপিছত আমাক লাগিব ইয়াৰ পিছত আমাক এনেকুৱা এডাল এলুমিনিয়ামৰ তাঁৰ, মানে দেখুৱাই আছোঁ আপোনালোকক। এনেকুৱা ধৰণৰ এলুমিনিয়ামৰ তাৰ মাজৰ পৰা আমি এডাল, বহুকেইডাল থাকে, তাৰ মাজৰ পৰা আমি এডাল তাঁৰ খুলি লৈছোঁ এনেকুৱা। সেইডাল মোৰ হাতত আছে বৰ্তমান। আৰু এইডাল তাঁৰ আমি এতিয়া এই যি দুডাল তাঁৰ আছে তাত আমি দুটা মূৰত তেনেকুৱাকৈ যোগ কৰিম। এটা মূৰ হ'ল আৰু আমি আনটো মূৰ এতিয়া এইডাল তাঁৰত লগাব লাগিব। হ'ল এতিয়া আমি মানে যিটো আমি মেট ষ্টিকডালৰ আগত কাঠ বনাইছিলোঁ, কাঠটোত আমি এনেকুৱাকৈ লগাই দিম। এনেকুৱাকৈ আমি লগাই দিলোঁ। ভালকৈ চাই লওক বাৰু, এনেকুৱা ধৰণৰ হৈছে। আৰু এতিয়া আমি ইয়াক টেপেৰে একদম মানে ভালকৈ ফিক্স কৰি ল'ব লাগিব। এয়া আমাৰ ফিউজ তৈয়াৰ হ'ল বৰ্তমান। এতিয়া আমি মানে যিটো মেটষ্টিকৰ মূৰটো আছে ইয়াত আমি বোমাৰ যোনটোডাল মানে ফিউজ থাকে সেইটোডাল আমি ইয়াতে টেপ লগাই দিম। তাৰপিছত আমি দূৰৰ পৰা যেতিয়া চুইচ টিপিম মানে বেটাৰীৰ সহায়ত, তেতিয়া বোমাৰটো ব্লাষ্ট হ'ব। এইটোৱে আমাৰ কনচেপ্ট, হ'ব লাগে এনেকুৱা বাৰু। আহক তেনেহ'লে আমি বৰ্তমান মোবাইলটোৰ লগত ফিক্স কৰি লওঁ। अभी मजा आएगा ना। मेरे को तो ऐसा धक धक हो रहा है मेरे फुल सेफ्टी दामे बहुत दूर। गाइस मोबाइल तो वो गया। हाँ बैटरी तो खुद पुल ले। मैं नहीं बताऊंगा। গাইছ চাওক বেটাৰী, ফোনৰ বেটাৰী ক'ত কওক। মানে সামান্য ফোনটো আমাৰ বেয়া হৈ গৈছে। আৰু এইটো বেটাৰী, এই ফোনৰ বেটাৰী ইয়াত, ফোনৰ বেটাৰী ইয়াত পৰিছে। আৰু ফোনৰ অৱস্থা এয়া চাওক। खत्म। टाटा बाय बाय। মোৰ ফাৰ্ষ্ট ফোন মেমৰিটো
করবে পারি না ভালো বলে দেখা ব্যান হয়ে গেছে মোবাইল তো এটা মানে ব্যান হয়ে গেছে এটা ফাটছে না না একটু ভালো করে